বুঢ়াচুকৰ ৰাসত আহিলে কেনেকুৱা পালে কি ক'ব? সঁচাই এইখনতো নিজৰে জেগা, নগাঁও মানেতো আমাৰে নিজৰে জেগা, আৰু মই যোৱা দুবছৰ আগতো আহিছোঁ নকলীয়াবৰ। নিজৰ জেগা নিজৰ ৰাস, সঁচাই ভাল লাগে। মানুহখিনি ইমান আন্তৰিকতা, আমাৰ প্ৰতি মৰম শ্ৰদ্ধা, সঁচাই ভাল লাগিলে। আৰু ভৱিষ্যতে যাতে এনেকৈ আহি থাকিব পাৰোঁ তাৰে কামনা কৰিছোঁ। ধন্যবাদ। এনেকে আমাৰ সংস্কৃতি বিলাক জীয়াই ৰাখক, যাতে আমিও এনেকে আহিব পাৰো আগলৈ। খুব ভাল লাগিল, খুব ভাল লাগিল। আৰু আশা কৰিছোঁ আজি যেনেকে ইমান ৰাইজৰ মাজত আমি যদিও একো প্ৰেক্টিচ নকৰাকেও আমি যদিও নাচিছোঁ, সকলোৱে ইমান ভাল পাইছে, কাৰণ আমাক খুব মৰম কৰে সেইটো কাৰণে। আৰু তেওঁলোকৰ মৰম যাতে সদায় আমাৰ ওপৰত এনেকৈ থাকক, তাকে কামনা কৰিছোঁ।